মোৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকক সমান্তৰ প্ৰগতিৰ এই পাঠটো আগবঢ়াম। এতিয়া আমি চাওঁ প্ৰথমতে কেইটামান উদাহৰণ লওঁ। স্বাভাৱিক সংখ্যাবিলাক চাওঁ আমি 1 2 3 4 5 6 এনেকৈ লিখি লৈছোঁ। আকৌ মই অন্য এটা শ্ৰেণী লিখিলোঁ যেনে 2 যুগ্ম 4 6 8 10 এনেকৈ আকৌ লিখিলোঁ মই এনেকৈ 3 6 9 12 15 এনেধৰণে আমি তিনিটা শ্ৰেণী লিখিলোঁ। এইটো যদি চাওঁ মই যে 1 পিছৰটো 2 তাৰপিছত 3 তাৰমানে 2 পৰা 1 2 কৰিলে 1 হ'ব, 3 পৰা 2 কৰিলে 1 হয়, 4 পৰা 3 কৰিলে 1 হয়, 5 পৰা 4 কৰিলে 1 হয়। তাৰমানে ইয়াৰ লগত 1 1 1 1 যোগ কৰি গৈ থাকিলে আমি কি পাওঁ? স্বাভাৱিক সংখ্যাবিলাক পাওঁ। ঠিক একেধৰণে ইয়াত যদি চাওঁ মই 2 4 আকৌ 2 যোগ কৰিলে 6 আকৌ 2 যোগ কৰিলে 8 আকৌ 2 যোগ কৰিলে 10। এইটো যদি চাওঁ মই 3 যোগ কৰিলে 6 আৰু 3 যোগ কৰিলে 9 আৰু 3 যোগ কৰিলে 12 আৰু 3 যোগ কৰিলে 15। এই ধৰণৰ সমান অন্তৰত গৈ আছে, যেনে 2 2 2 2 কেইটো আগবাঢ়িছে, এইটো 3 3 3 3 কৈ আগবাঢ়িছে, এইটো 1 কৈ আগবাঢ়িছে। এনে ধৰণৰ শ্ৰেণীবিলাক কয় সমান্তৰ শ্ৰেণী, বা এই প্ৰগতিটোক কয় সমান্তৰ প্ৰগতি। এই সমান্তৰ প্ৰগতি ঘূৰি ক'ব গ'লে আমি ইয়াত এইটোৱে যদি কওঁ, আমি এইটো প্ৰথম পদ বুলি কওঁ। প্ৰথম পদটো এইটো প্ৰথম পদ, এইটো দ্বিতীয় পদ, এইটো তৃতীয় পদ, এইটো চতুৰ্থ পদ, এইটো পঞ্চম পদ, এনেকৈ গৈ থাকে। তাৰমানে প্ৰথম পদ A1, দ্বিতীয় পদ A2, A3, A4 এনেকৈ গৈ থাকে। এতিয়া যদি চাওঁ মই দ্বিতীয় পদটোৰ পৰা মই প্ৰথম পদটো বিয়োগ কৰি লওঁ, এইটোকে চাইছোঁ মই 6 বিয়োগ 3 সমান 3। তৃতীয়টোৰ পৰা মই দ্বিতীয়টো বিয়োগ কৰিলোঁ, A3 - A2, 9 বিয়োগ 3 6 সমান 3। আকৌ যদি মই A4 - A3 তেতিয়াহ'লে কি হ'ব? 12 বিয়োগ 9 সমান 3। এইবিলাকে সমান্তৰ প্ৰগতি বুলি কয়, যাৰ নেকি দ্বিতীয় পদটোৰ পৰা পিছৰ পদটোৰ পৰা আগৰ পদটো বিয়োগ কৰিলে পাৰ্থক্যবিলাক যদি একে থাকে তেতিয়াহ'লে সেইটোক আমি সমান্তৰ প্ৰগতি থকা বুলি কওঁ। এতিয়া সমান্তৰ প্ৰগতিৰ সূত্ৰটো আমি এনেধৰণে ক'ব পাৰোঁ। আৰু এই যিটো অন্তৰ পালোঁ আমি ইয়াত অন্তৰ A2 - A1 ইয়াত 3 পাইছোঁ, A3 - A2 3 পাইছোঁ, A4 - A3 3 পাইছোঁ। এইকেইটা একেই বস্তু হৈছে, একেই। এইটো কয় সাধাৰণ অন্তৰ, এইটো কয় সাধাৰণ অন্তৰ। তাৰমানে যদি আমি প্ৰথমটো A1 টো পাইছিলোঁ 3, A2 টো পাইছোঁ আমি 6 পাইছিলোঁ। 6 কেনেকৈ পাইছিলোঁ? 3 যোগ 3, মানে প্ৰথম পদটো 3 আছিল আৰু সাধাৰণ অন্তৰটো 3, A + D। আৰু যদি মই চাওঁ তৃতীয় পদটো হয় A3 = হয় 9, 9 যদি হয় তেতিয়াহ'লে আমি এনেকৈ লিখিব পাৰোঁ 3 যোগ 6, 3 যোগ 6। 3 প্ৰথম পদটো 3, 6 মানে 2 পূৰণ 3। তাৰমানে এইটো যদি A হয়, এইটো যদি D হয়, A + twice D। তাৰমানে প্ৰথম পদ যদি A হয়, দ্বিতীয় পদটো A + D, তৃতীয় পদটো A + twice D, চতুৰ্থ পদটো A + thrice D, এনেকৈ গৈ থাকে। গতিকে আমি ক'ব পাৰোঁ যে সমান্তৰ প্ৰগতি এটা আমি এনেকৈ ক'ম যে A1, A2, A3, A4, A5 এইটো সমান্তৰ প্ৰগতি থাকিব। কেতিয়া থাকিব? যদি A2 - A1 = A3 - A2, A4 - A3 এই আটাইবিলাক যদি সমান হয় আৰু কি কয়? D, সাধাৰণ অন্তৰ D ৰে সূচোৱা হয়। তেতিয়াহ'লে আমি এনেকৈ ক'ব পাৰোঁ A1 = A, কাৰণ প্ৰথম পদটো আমি কি বুলি কৈছোঁ? A বুলি ক'ম। প্ৰথম পদটো আমি A ধৰি লওঁ। দ্বিতীয় পদটো A2 = পালোঁ আমি কিমান পাওঁ? আমি A2 = A + D।
দ্বিতীয়টো a plus d, তৃতীয়টো a3 equal to a plus twice d, চতুৰ্থটো a4 equal to a plus thrice d. ইয়াত আমি লক্ষ্য কৰিছোঁ যে এইটো যদি প্ৰথম পদটো a1 equal to a plus 1 minus 1d, 1 minus 1 মানে 0, মানে a plus 1 minus 1d বুলি লিখিব পাৰোঁ। a plus 2 minus 1d, a plus 3 minus 1d, a plus 4 minus 1d. তাহলে এক কই গুণ গৈ আছে, এক নম্বৰ পদটো হ'লে 1 minus 1, দুই নম্বৰ হ'লে 2 minus 1, তিন নম্বৰটো হ'লে 3 minus 1, চাৰি নম্বৰটো হ'লে 4 minus 1. তেতিয়াহ'লে এনতম পদ যদি 10তম পদটো হয় a10 বুলি কয়, a plus 10 minus 1d, মানে a plus 9d. এনতম পদটো হ'ব an equal to a plus n minus 1d. a plus n minus 1d. কেনেকৈ ক'লে গম পালা? এক নম্বৰ পদটো গ'লে a plus 1 minus 1d, দুই নম্বৰ a plus 2 minus 1d, তিন নম্বৰ a plus 3 minus 1d. গতিকে যিটো পদ তাতকৈ এক কমি গৈ থাকে, গতিকে আমি এইটো n equal to a plus n minus 1d. এতিয়া আমি সমান্তর বহুপদীৰ কেনে ধৰণৰ কি সমান্তর বহুপদীৰ সাধাৰণ অন্তর কি সেই কথাখিনি আমি বুজি ল'ব। এতিয়া আমি চাম এটামান অনুশীলনীলৈ যাওঁ। যদি আমি অনুশীলনীত দেখিম এই পৰিস্থিতিকেইটাত সমান্তর বহুপদী হয় নে নহয় সেইটো তোমালোকে নিজে গম পাব। যদি যোগ হৈ থাকে তেতিয়াহ'লে এয়া সমান্তর বহুপদী হ'ব, আৰু যদি পূৰণ বা গুণ বা বিয়োগ হৈ থাকে, বিয়োগ হ'লেও হ'ব, কিন্তু যদি গুণ বা হৰণ হয় তেতিয়াহ'লে সেইটো সমান্তর বহুপদী নহয়। যেনে প্ৰথম কিলোমিটাৰ টেক্সি ভাড়া 15 টকা, তাৰপিছত প্ৰতি অতিৰিক্ত কিলোমিটাৰত 8 টকাকৈ বাঢ়ি গৈ আছে, সমান্তর বহুপদী হ'ব। কাৰণ প্ৰথম কিলোমিটাৰত 15, দ্বিতীয়টোত 15 যোগ 8 23, তৃতীয়টো হ'ব 15 যোগ 8 যোগ 8 মানে 2 গুণ 8, এনেকৈ সমান্তর বহুপদী হ'ব। কিন্তু নেক্সটটো নহ'ব। এটা চিলিণ্ডাৰৰ পৰা ভেকুৱাম বা তাই এবাৰত চিলিণ্ডাৰৰ পৰা 4/5 অংশ নিষ্কাশন কৰে, কৰিলে সেই চিলিণ্ডাৰটোৰ প্ৰতিবাৰ নিষ্কাশনৰ পিছত ৰৈ যোৱা বায়ুৰ পৰিমাণ গতিকে সমান্তর বহুপদী নহ'ব। কাৰণ প্ৰথমতে যেনিবা 20 লিটাৰ আছিল, তাৰ 4/5 অংশ ওলাই গ'ল, বাকী যিখিনি ৰ'ল তাৰ পৰা আকৌ 4/5 অংশ ওলাই গ'ল, গতিকে এইটো সমান্তর বহুপদী হৈ নাথাকে, এইটো সমান্তর বহুপদী নাহে। এইটা তোমালোকে চাবা। নেক্সট নাম্বাৰতে কৈছোঁ 2 নম্বৰ। যদি প্ৰথম পদ a আৰু সাধাৰণ অন্তৰ d তলত দিয়া ধৰণৰ তেন্তে প্ৰতিটো এপিৰে প্ৰথম 4টা পদ উলিয়াব লাগে। এতিয়া আমাৰ অংক আহিল, ধৰা a দিছে 10 আৰু d দিছে 10। তেতিয়া প্ৰথম পদটো আমি a1 equal to a, মানে প্ৰথম পদটো 10, দ্বিতীয় পদটো a2 equal to a plus d, a whole 10, d whole 10, 20। তৃতীয় পদটো যদি চাওঁ আমি a3 equal to a plus twice d, 10 plus 2 into 10, 10 যোগ 20 সমান 30। এই ধৰণৰ চতুৰ্থ পদটো 4টা বজা পাইছে, a4 equal to a plus thrice d, 10 plus 3 into 10 equal to 10 plus 30 equal to 40। আৰু এনেকৈ যদি চাওঁ আমি প্ৰথম পদটো 10, সাধাৰণ অন্তৰ 10, 10 লগে 20 হ'ল, 10 যোগ হৈ আছে 30 হ'ল, 10 যোগ হৈ 40 হ'ল, 10 যোগ হৈ এই ধৰণে আমি প্ৰথম 4টা পদ উলিয়াই দেখুৱালোঁ। নেক্সট যদি মই ইয়াৰ আৰু এটা অংক কৰোঁ, দ্বিতীয় অংকটো কিন্তু a equal to -2 d equal to 0, যদি d 0 তেতিয়াহ'লে সাধাৰণ অন্তৰ নাই,
গতিকে বাৰে বাৰে -2 ওলাই দিব -2 + 0 হলেও -2 ওলাব -2 + 0 হলে -2 ওলাব বাৰে বাৰে -2 ওলাই দিব গতিকে এইটো ঠিক এই ধৰণৰ হ'ব তাৰ পিছত যদি চাও আমি যে a = দিছে -1 a equal to দিলা তোমাক -1 আৰু d equal to দিলা তোমাক 1/2 ইয়াৰ প্ৰথম চাইটা কৰি দিয়া হৈছে গুৰি a1 equal to -1 a2 equal to a plus d বুলি গ'লে a হ'ল -1 plus 1/2 দুই লসাগু ললো -1 -2 plus 1 equal to -1/2 দ্বিতীয় পদটো -1/2 হ'ল a3 equal to a plus twice d d2 minus d2 হাফে আছে এটো যদি চাই -1 plus 2 into -1/2 2 into 1/2 এদিকে 2 দিয়ে গল কথা equal to -1 plus 1 equal to 0 দ্বিতীয় পদটো 0 হৈ গল আৰু যে a4 উলিয়াইছো আমি a plus 5 d a হ'ল -1 plus 3 into 1/2 -1 plus 3/2 2 double -2 plus 1 plus 3 equal to 1/2 এনেকৈ আমি পদবিলাক উলিয়াব পাৰোঁ এই ধৰণৰ প্ৰথম 2 নম্বৰ অংকটা এবাৰ আমি যদি চাওঁ 3 নম্বৰ অংক তলত দিয়া সমান্তৰ প্ৰগতিসমূহৰ প্ৰথম পদ আৰু সাধাৰণ অন্ত উলিয়াব দিছে এতিয়া আমাক এটা প্ৰগতি দিয়া আছে তাৰ পৰা আমাৰ প্ৰথম পদটো যদি সমান্তৰ প্ৰগতি হয় যাৰ প্ৰথম পদটো আৰু সাধাৰণ অন্তটো উলিয়াব দিছে 3 আছে 1 আছে -1 আছে -3 আছে আমি যদি কওঁ a1 = 3 a2 = 1 a3 = -1 আৰু a4 = -3 এটা হ'ব তেতিয়াহলে আমি সাধাৰণত উলিওৱা সূত্ৰটো আছিল second minus first বা third minus second fourth minus third এই ধৰণে সাধাৰণত উলিওৱা পোৱা যায় গতিকে a2 minus a1 যদি কৰোঁ মই 1 minus 3 equal to -2 আৰু যদি a3 minus a2 কৰোঁ তেতিয়া আছিল -1 minus 1 equal to -2 গতিকে এটো এটা উলিয়ালে হৈ যায় তথাপি মই দুবাৰ উলিয়ালো গতিকে সাধাৰণ অন্ত আমি কি পালো সাধাৰণ অন্ত পাব আমি -2 আকৌ এটো চালেও ঠিক একেই পাওঁনে -2 পাই থাকিম গতিকে এই ধৰণে আমি উলিয়াব পাৰোঁ তাৰ পিছত ইয়াৰ আমাৰ আৰু এটা অংক দিছো বাৰু 1/3 5/3 9/3 and 13/3 7 ইয়াৰ সাধাৰণটো উলিয়াব লাগে গতিকে a1 = 1/3 a2 = 5/3 a3 = 9/3 a4 = 13/3 এনেকৈ দিয়া আছে a2 minus a1 দিছো 5/3 minus 1/3 তিনি লসাগু গল 5 minus 1 4/3 next উলিয়াইছো a3 minus a2 equal to 9/3 minus 5/3 গতিকে তিনি ললো আমি 9 minus 5 equal to 4/3 ইয়াতো আমি 4/3 পালো ইয়াতো 4/3 পালো a2 minus a1 4/3 a3 minus a2 4/3 সাধাৰণ অন্ত তোমাৰ 4/3 সাধাৰণ অন্তৰ 4/3 গতিকে আমি 1 নম্বৰ 2 নম্বৰ 3 নম্বৰ অংকখিনি চালো এতিয়া আমি পিছৰ অংকখিনি নেক্সট ক্লাছত কৰিম
গতিকে এইখিনি তোমালোকে কৰিবা আৰু কিবা নোৱাৰিলে তোমালোকে কমেণ্টত লিখি দিবা, তেতিয়াহ'লে মই সেইবিলাক চব কৰিব পাৰিম। হ'ব?